Hi guys, welcome back to my channel Taste of Northeast. আজি এটা ৰেচিপি আপোনালোকৰ লগত শেয়াৰ কৰিম বুলি আজি ভিডিঅ'টো কৰিলোঁ ভেজিটেবল প্লাছ এগ বিৰিয়ানী এটা আপোনালোক চিম্পলকৈ আৰু ঘৰতে বনাই দেখুৱাম আপোনালোকক শেয়াৰ কৰিম কেনেকুৱা হয় ক'বচোন বাৰু কমেণ্ট কৰি জনাব বলক তেনেহ'লে ভিডিঅ'টো বিৰিয়ানীৰ কাৰণে মই এয়া ফুলকবি কাটি লৈছোঁ বিনছ গাজৰ আলু বইল কৰি দিছোঁ আলুকেইটা তারপর ধনিয়া আর জলকীয়া এফালে দুটা বইল ডিম আর এফালে বাসমতি চাউল তিয়াই লৈছোঁ বলক তেনেহ'লে এতিয়া বনোৱা আৰম্ভ কৰোঁ কুকাৰটো এতিয়া গৰম হৈছে এতিয়া অলপ ইয়াত মিঠাতেল অলপ দি লৈছোঁ ৰিফাইনো ইউজ কৰিব পাৰিব মইতো মিঠাতেলতে বনাওঁ আপোনালোকে কি তেল যদি ভাল পায় সেইটো বনাব পাৰিব মোক কমেণ্ট কৰি জনাব আপোনালোকে কি তেল দি বনায় ৰিফাইন নে মিঠাতেল মইতো মিঠাতেলে বৰ্তমান ইউজ কৰিছোঁ এইটো গৰম হৈ গৈছে অলপ কাটি থোৱা পিঁয়াজ দিছোঁ এইখিনি মোটামুটি পিঁয়াজখিনি ৰঙচুৱা হৈ গৈছে ইয়াত অলপ আমি গৰম মছলা এড কৰি দিম গৰম মছলা লং ইলাচি দালচিনি এনেকুৱা এইখিনি স্মেলটো ভাল আহিব ইউজ কৰিম হালধি অতি বেছি ইউজ কৰা নাই অলপ পৰিমাণে হালধি আৰু এতিয়া মই কাটি থোৱা ভেজিটেবলবিলাক ইয়াত দি দিম বিন গাজৰ ফুলকবি দি অলপ সময় কিছু সময় ভাজিব লাগিব আৰু বইল এগকেইটা বইল ডিম কণীকেইটা আৰু আলুখিনি বইল কৰা আছে যিহেতু সেইটো কাৰণে এইখিনি অলপ পিছত দিম আগতে প্ৰথমে কেঁচা চব্জিখিনি ভাজি লওঁ এতিয়া চাওঁচোন কি হৈছে চব্জিখিনি মোটামুটি 100% কুক কৰিব নালাগে মোটামুটি আপুনি এইটো 50% মান কুক কৰি ল'লে হ'ল 100% কুক কৰিলে আকৌ এইখিনি চাউলখিনি দিয়াৰ পিছত এইখিনি বেছি নহ'লে গলি যাব সেইকাৰণে আপুনি 50% কুক কৰি ইয়াত চাউলখিনি দিব লাগিব এতিয়া ইয়াত অলপ বিৰিয়ানী মছলা ইউজ কৰিছোঁ এইখিনি মোটামুটি ফ্ৰাই হৈ গৈছে আৰু এটা বস্তু মনত ৰাখিব এটা কথা মনত ৰাখিব আপোনালোকে এইটো এতিয়া চাউলটো দি আপোনালোকে কুক কৰি থাকিব তেতিয়া এইটো ল' ফ্লেমত ৰাখিব জুইটো এতিয়া আমি বইল কৰি থোৱা পনীৰ দুটা মিলাই ল'ব বইল কৰি থোৱা পনীৰ দুটা আৰু বইল কৰি থোৱা আলু কেইপিচ এনেকৈ দি কাটি থোৱা ধনিয়াখিনি ওপৰত ছিটিয়াই দিম অলপ পৰিমাণে পানী দিব লাগিব পানী জুইটো চাই ল'ব পানী বেছি হ'লে বেয়া হ'ব এতিয়া এইটো ল' ফ্লেমতে ঢাকনখন লগাই দুটা চিটি মৰোৱা হৈ গৈছে আমাৰ বিৰিয়ানী এগ এণ্ড ভেজিটেবল বিৰিয়ানী হৈ গৈছে এয়া egg and vegetable biryani ready spicy and delicious.
লগতে সহজতে বনাব পৰা ৰেচিপি হয় আপোনালোকে ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা হয় মোক কমেণ্ট কৰি জনাব সো গাইজ কেনেকুৱা পালে আজি ভিডিঅ'টো আজি ৰেচিপিটো চাই কেনেকুৱা পালে জনাব আৰু লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এইখিনিতে এটা কথা কওঁ আৰু এইটো মই এটা সহজ পদ্ধতিত ঘৰতে বনাব পৰা পদ্ধতি এটাহে আপোনালোকক দেখুৱালোঁ বিৰিয়ানী দম বিৰিয়ানী বনাব হ'লে এইটো এটা মই বেলেগ এটা ভিডিঅ' আপোনালোকক দেখুৱাম দম বিৰিয়ানী কেনেদৰে হয় আৰু এইটো চিকেন দি আপোনালোকক দেখুৱাম কেঁচা মাংস হ'ব এইটো কেঁচা বিৰিয়ানী বুলি কয় আৰু সেইটো হায়দৰাবাদী যিটো বিৰিয়ানী হয় সেই বস্তুটো আপোনালোকলৈ মই এটা ভিডিঅ'ত আনিম নেক্সট ৰেচিপিত আপোনালোকক সেইটো দেখুৱাবলৈ চেষ্টা কৰিম এইটো এটা ঘৰতে বনাব পৰা কম সময়ৰ ভিতৰত এটা সহজ পদ্ধতি আৰু লগতে মোৰ চেনেলটো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চাই থাকিব টেষ্ট অফ নৰ্থ ইষ্ট থেংক ইউ Don't fall, don't forget all the things you've been taught, you've been told. Don't blink, don't run, don't turn left or turn right or look straight at the sun. My mind's going in circles, I'm trying to fight it. Getting these voices inside to stay quiet. Gone to the place where all this began.